অৱশেষত আমি তোমালোকৰ সেই ইণ্টাৰেষ্টিং টপিকত আমি আহিয়ে গ'লোঁ এইটো হৈছে মানুহৰ প্ৰজনন চ' টপিকটো কি ইণ্টাৰেষ্টিং নহ'ব চ' তোমালোকৰ এই মানুহৰ প্ৰজনন এই বিষয়বস্তুটোৰ ওপৰতে আমাৰ যিটো আমাৰ গোটেই জীৱনটো ইয়াৰ লগতে জড়িত হৈ আছে চ' আমাৰ জীৱনৰ লগত ৰিলেটেড এটা টপিক চ' সেইকাৰণে ইয়াত ইণ্টাৰেষ্ট থকাটো তেনেই স্বাভাৱিক কথা কিন্তু এইখিনিতে এইখিনিতে এটা কথা কি বহুতো বিদ্যালয়ত দেখা যায় এই চেপ্তাৰটো স্কিপ কৰি দিয়ে নপঢ়ায় ছ' মই যদি কোনো শিক্ষক শিক্ষয়িত্ৰী মোৰ এই ভিডিঅ'টো চাই আছে তেনেহ'লে মই ক'ব খুজিছোঁ যে আপোনালোকে এই এই চেপ্তাৰটো ভালদৰে পঢ়াওক এই এইটো সময়ত ল'ৰা ছোৱালীক সঠিক গাইডেঞ্চৰ প্ৰয়োজন হয় চ' আপোনালোকে ভালদৰে পঢ়াওক আৰু ইহঁতক সঠিক নীতি নিৰ্দেশনা দিয়ক চ' মই সেইকাৰণে আপোনালোকক অনুৰোধ জনাইছোঁ ছ' এতিয়া চোৱা এই মানুহৰ প্ৰজনন এতিয়া মানুহ বুলি ক'লে মানুহ বুলি ক'লে আমি জানো কি তোমাৰ মানুহ বুলি ক'লে তোমাৰ মতা আৰু মাইকী ঠিক আছে পুৰুষ আৰু মহিলা চ' দুটা ভাগ থাকিব চ' মতা আৰু মাইকী দুটা ভাগ থাকিব চ' এই দুটা ভাগতে যিয়ে নহওক এই মানুহ যে আমি আছোঁ ছ' মানুহৰ গোটেই জীৱনটো প্ৰধানত চাৰিটা ভাগত বিভক্ত কৰা হৈছে প্ৰথমতে চোৱা জন্মৰ পৰা ছয় বছৰ বয়সলৈকে এইটো তোমাৰ শৈশৱকাল বুলি কোৱা হয় আৰু ছয়ৰ পৰা বাৰ বছৰ বয়সলৈকে তোমাৰ বাল্যকাল বুলি কোৱা হয় আৰু টুৱেলভ টু টুৱেলভ টু এইটিন ইয়েৰ্ছ মানে বাৰৰ পৰা ওঠৰ বছৰ বয়স এইটোক কোৱা হয় কৈশৰ কাল ঠিক আছে কৈশৰ কৈশৰ কাল আৰু ওঠৰৰ পৰা ওপৰৰ যিটো বয়স আছে সেই বয়সটোত কোৱা হয় প্ৰাপ্ত বয়স্ক কাল চ' এতিয়া চোৱা তোমালোকে এই বাৰৰ পৰা ওঠৰ বছৰ বয়স তোমালোকৰ গোটেই যিমান ল'ৰা ছোৱালী তোমালোক আছা ছাত্ৰ ছাত্ৰী সকলোৰে বয়স বাৰ টু টুৱেলভ টু এইটিন ইয়েৰ্ছ মানে বাৰৰ পৰা ওঠৰ বছৰৰ মাজতে আছে চ' এই কালচোৱা কি কৈশোৰ কাল বুলি কোৱা হয় আৰু এই কালক তোমাৰ যৌৱন কাল বুলিও কোৱা হয় ঠিক আছে যৌৱন কাল আৰু এই কালক কি কন্যাকাল বুলিও কোৱা হয় কথাটো মনত ৰাখিবা কন্যাকাল চ' এই নামাকৰণ বিভিন্নজনে বিভিন্ন নামাকৰণ দিছে সেইটো বেছি ইম্পৰ্টেণ্ট নহয় কিন্তু কথাটো হৈছে কি এই কালচোৱাত মানে বাৰৰ পৰা ওঠৰ বছৰ এই কালচোৱাত বিশেষ কিছুমান আমাৰ পৰিৱৰ্তন দেখিবলৈ পোৱা যায় শাৰীৰিকভাৱে বিভিন্ন পৰিৱৰ্তন দেখিবলৈ পোৱা যায় আমাৰ মানসিক আৱেগিক বিভিন্ন বিকাশ এই এই ক্ষেত্ৰত হয় চ' ইয়াতেই এজন মানে শিক্ষাবিদৰ কথা মোৰ মনত পৰিছে তেওঁৰ নাম আছিল ষ্টেইনলি হল চ' ষ্টেনলি হ'লে কৈছে কি এই কালচোৱা কি ধুমুহা আৰু পিৰিনৰ কাল বুলি কৈছে ঠিক আছে আৰু কিছুমান এনেকুৱাও আছে ইহঁতে কৈছে কি এই কালচোৱা কি মানুহৰ ছেকেণ্ড বাৰ্থ অৰ্থাৎ দ্বিতীয় বাৰ জন্ম হোৱা বুলি কৈছে কিয় কৈছে কাৰণ এই কালচোৱাত মানুহৰ ক্ষেত্ৰত কি কয় বিভিন্ন অংগৰ মানে জন্ম হয় বিভিন্ন অংগৰ জন্ম হয় ঠিক আছে এনেকুৱা মই যে অলপ আগত ক'লোঁ যে মানুহক কি দুটা ভাগত বিভক্ত পুৰুষ আৰু মহিলা এই ক্ষেত্ৰত চোৱা যিহেতু পু মানুহৰ প্ৰজনন কি এইটো যৌন প্ৰজনন যৌন প্ৰজননন যিহেতু পুংজনন আৰু স্ত্ৰীৰ জনন কোষৰ মিলন হয় এতিয়া চোৱা এই পুং প্ৰজনন যে অংগ আছে আৰু এই স্ত্ৰীৰ প্ৰজনন অংগ আছে এই দুটা অংগৰ বিকাশ হয় আৰু ই পূৰ্ণতা লাভ কৰে ঠিক আছে মানে যৌৱনৰ পূৰ্ণতা প্ৰাপ্তি লাভ কৰে সেইটো কি বাৰৰ পৰা ওঠৰ বছৰ এই বয়সত চ' এই এতিয়া চাম এই মানুহৰ পুং প্ৰজননন অংগ আৰু স্ত্ৰীৰ প্ৰজনন অংগবোৰ কি কি চোৱা এতিয়া ইস্ত্ৰীৰ প্ৰজননন অংগবোৰ কি ডিম্বা খয় থাকিব ইয়াতে বহুত ডিম্ববোৰ উৎপাদন হয় ডিম্বা খয় ডিম্ববাহী নলী জৰায়ু গৃভা জনী পদ্ধতি মুকলি হ'ব ছ' এইবিলাক হৈছে তোমাৰ ইস্ত্ৰী প্ৰজনন অংগ এতিয়া চোৱা পুং প্ৰজনন অংগ কি আছে শুক্ৰা ক্ষয় আছে ইয়াতে শুক্ৰাণো উৎপাদন হয় চ' তাৰপিছত শুক্ৰবাহী নলী আছে ঠিক আছে তাৰপিছত কিছুমান গ্ৰন্থি আছে শুক্ৰা ধাৰ প্ৰতি গ্ৰন্থ প্ৰষ্টেট গ্ৰন্থি আৰু শুক্ৰবাহে নলীগল লিংগ এনেদৰে তোমাৰ কি আছে পোং প্ৰজনন অংগ আছে এই পুং প্ৰজনন অংগ আৰু স্ত্ৰী প্ৰজনন অংগ এই অংগ দুটাৰ পূৰ্ণাংগ বিকাশ এইটো বয়সত হয় কৈশোৰ কালত যৌৱন কালত বা কন্যাকালত ইয়াৰ কি পূৰ্ণ পূৰ্ণতা প্ৰাপ্তি হয় সেইকাৰণে তোমালোকে চোৱা এই সেইকাৰণে কিন্তু আমাৰ ভাৰতবৰ্ষত মানে ছোৱালীৰ বিয়াৰ বয়সটো মানে ওঠৰ বছৰ কৰা হৈছে ঠিক আছে কাৰণ ওঠৰ বছৰতহে এই যিটো তোমাৰ এই যে স্ত্ৰী প্ৰজনন অংগ ই কি পূৰ্ণাংগভাৱে বিকাশ হয় আৰু কি গৰ্ভধাৰণৰ কাৰণে ই প্ৰস্তুত হৈ পৰে ঠিক আছে তোমালোকে জানা যে যে কি জৰাইয়ুত এই যি ইয়াতে জৰাইয়ু আছে চ' ডিম্বাখায় সিহঁতে ডিম্বু বাহিনী বুলি জৰাইয়ু চ' জৰাইত বহুদিন ধৰি এই কি কয় কেঁচুৱাটো ৰাখিব লগা হয় মাতৃৰ ক্ষেত্ৰত চ' আমিও মাকৰ গৰ্ভত এই জৰায়ুতে আমি আছিলোঁ ঠিক আছে চ' সেইকাৰণে আৰু কি পিছত কি মাতৃসকলে কি এই কেঁচুৱাকি দুগ্ধপান কৰাবলগীয়া হয় চ' সেইকাৰণে পূৰ্ণতা প্ৰাপ্তি মানে হ'ব লাগিব এই অংগবোৰ কি পূৰ্ণতা প্ৰাপ্তি হ'ব লাগিব তেতিয়াহে প্ৰজননৰ কাৰণে এইটো সঠিক সময় হ'ব ঠিক আছে এতিয়া চোৱা কেতিয়াবা পৰীক্ষাত আহে যে এই ইস্ত্ৰীৰ প্ৰজননন অংগবোৰ কি কি যেনেকৈ ডিম্বাখয় ডিম্বুবাহী নলী জৰায়ু গ্ৰীভা জনী চ' এইবিলাক হৈছে ইস্ত্ৰী প্ৰজননৰ অংগ পুং প্ৰজননৰ অংগও পৰীক্ষাত আহে এইটো হৈছে কি শুক্ৰাশয় শুক্ৰবাহী নলী তাৰপিছত লিংগ এইটো ক'ব পাৰা ছ' এইবিলাক হৈছে কি পুং প্ৰজননন অংগ এতিয়া এই যে এই যে শুক্ৰাশয় আছে শুক্ৰাশয়ত কি শুক্ৰাণু শুক্ৰাণু উৎপাদন হয় শুক্ৰাশয়ত কি হয় এইটো হৈছে শুক্ৰাণু শুকুৰাশয়ত কি শুক্ৰাণু উৎপাদন হয় আৰু কি ডিম্বাখ এইটো হৈছে ডিম্বাখয় ডিম্বাখয়ত কি ডিম্ব উৎপন্ন হয় কি কওঁ ডিম্বানু ডিম্বানু ছ' এইটো শুক্ৰাশয়ত কি শুক্ৰাণু উৎপাদন হয় আৰু ডিম্বাখয়ত কি ডিম্বানু উৎপাদন হয় এতিয়া চোৱা শুক্ৰাণু আৰু ডিম্বানু শুক্ৰাণু হৈছে কি পুং প্ৰজননন অংগ আৰু এই যে ডিম্বানুটো হৈছে কি স্ত্ৰীৰ প্ৰজননন ইস্ত্ৰী প্ৰজননন অংগ চ' অংগ নহয় এইটো কোক হৈ গ'ল চ' ডিম্বানুটো এটা ডিম্বাখায়ত উৎপন্ন হোৱা এটা কোষ ছ' এইটো স্ত্ৰীৰ প্ৰজননন প্ৰজনন এইটো কোষ আৰু কি এইটো পোং প্ৰজনন কোষ ছ' এই কোষ দুটাৰ এই কোষ দুটাৰ কি হ'ব মিলন হ'ব মিলন হ'ব ঠিক আছে তেতিয়া তাক আমি কি কি নিশেশ্বন বুলি ক'ম ঠিক আছে এতিয়া চোৱা প্ৰথমতে চাই লওঁ যে এই শুক্ৰাণু আৰু ডিম্বাণুৰ ইহঁতৰ পাৰ্থক্যটো কি ছ' শুক্ৰাণু কি শুক্ৰাষয়ত উৎপাদন হয় আৰু ডিম্বানু কি ডিম্বাখায়ত উৎপাদন হয় আৰু চোৱা শুক্ৰাণুবৰ্ কি দীঘল আকৃতিৰ ডিম্বানুবৰ কি ডিম্বাকৃতিৰ বা গোলাকৃতিৰ হয় চ' আৰু কি চোৱা শুক্ৰাণুৰ কিছুমান ইয়াতে চোৱা ইয়াৰ ইয়াৰ এটা আৱৰণ থাকে প্লাজমা আৱৰণ থাকে ঠিক আছে আৰু কি ইয়াৰ বিভিন্ন আৱৰণৰ দ্বাৰা আৱৃত হৈ থাকে ডিম্বানুটো চ' এনেদৰে ইয়াৰ পাৰ্থক্যবোৰ আমি লিখিব পাৰি এতিয়া চোৱা শুক্ৰা খয়ত যে শুক্ৰাণু গঠন হৈছে এই ক্ষেত্ৰত এটা হৰম'ন আছে এই হৰ্মনবিধৰ নাম হৈছে টেষ্ট' ষ্টৰেণ্ট তোমালোকে ইয়াৰ আগৰ চেপ্তাৰত পাই আহিছা সেই ল'ৰাৰ ক্ষেত্ৰত থকা এই টেষ্ট' ষ্টৰেণ্ট নামৰ হৰ্ম হৰম'নবিধে শুক্ৰাণু গঠনত সহায় কৰে ঠিক আছে এই কথাটো মনত ৰাখিব এই হৰম'নটোৰ নাম কি টেষ্ট' ষ্টৰেণ্ট চ' এই টেষ্ট' ষ্টৰেণ্ট নামৰ হৰম'নবিধে অকল শুক্ৰাণু গঠনে নহয় ই কিছুমান বেলেগ বেলেগ আমাৰ লক্ষণ আমার শারীরিক লক্ষণ পরিবর্তন তো ইঙ্গি করে সহায় করে সো এইটা লড়ার ক্ষেত্র ঠিক তেদরে ছালির ক্ষেত্র তো এটা এটা আন হরমোন আছে এই হরমোনবিধ হয়েছে ইস্ট্রোজেন ঠিক আছে ইস্ট্রো জেন এই ইষ্ট্ৰজেন নামৰ হৰম'নবিধৰ সহায়তে কি ডিম্বা সহায়ত ডিম্বানু গঠন কৰে আৰু এই ইষ্ট্ৰজেনে ডিম্বানু গঠনে নহয় ই বেলেগ কিছুমান শাৰীৰিক পৰিৱৰ্তনৰ ক্ষেত্ৰতে ই কি কৰে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে এনেদৰে চ এই ল'ৰাৰ ক্ষেত্ৰত থকা যৌন হৰমনবিধ হৈছে এই টেষ্ট' ইষ্ট্ৰজেন আৰু ছোৱালীৰ ক্ষেত্ৰত থকা যৌন হৰম'নবিধ হৈছে কি ইষ্ট্ৰজেন এই দুটা হৰম'নৰ প্ৰভাৱত ল'ৰা আৰু ছোৱালীৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ পৰিৱৰ্তন দেখিবলৈ পোৱা যায় এই ক্ষেত্ৰত কিছুমান ল'ৰা আৰু ছোৱালীৰ কিছুমান পৰিৱৰ্তন আছে যিবিলাক একেই এইবোৰ হৈছে চোৱা তোমাৰ এই কাষলতি নাইবা যৌনাংগৰ কাষত কি চুলি গজা দেখিবলৈ পোৱা যায় আৰু ক'লা হৈ পৰে নাইবা তোমাৰ ভৰি বা হাতৰ যিবিলাক আছে এইবিলাক তোমাৰ নোম গজা দেখিবলৈ পোৱা যায় আৰু তোমাৰ এই মুখমণ্ডলৈ কি তোমাৰ তেতেলীয়া হৈ পৰে আৰু তেতিয়া কি শাল মইনা শাল মইনা ঘটে তোমাৰ কি হাল মইনা এই ক্ষেত্ৰত তোমালোকে এই হালমইনাই হালমইনাটো কি তোমালোকে এই যে ক্লাছ টেনত যে এইখন ইংৰাজীত এটা পয়েট্ৰি আছে এইটো আমাণ্ডা তোমালোকে মনত আছে যে ডু ইউ ৰিমেম্বাৰ ইয়ৰ একনি আমাণ্ডা চ' একনি মিনছ এই এইটো হালমইনা ঠিক আছে মানে বুৰণ এই চ' এইটো তোমাৰ এই এই শৈশৱ কালৰ এটা অন্যতম লক্ষণ বুলি ক'ব পাৰি চ' এইটো কি এই টেষ্টু ষ্ট্ৰ এই ইষ্ট্ৰেন হৰমনৰ ফলত এই লক্ষণবোৰ দেখা যায় ইয়াৰ উপৰিও ল'ৰাৰ ক্ষেত্ৰত কিছুমান বেলেগ ধৰণৰ লক্ষণ আছে যেনেকুৱা দাঢ়ি গজা দেখিবলৈ পোৱা যায় আৰু মাতটো খলখলীয়া হয় আৰু ছোৱালীৰ ক্ষেত্ৰত আকৌ বেলেগ ধৰণৰ লক্ষণ দেখিবলৈ পোৱা যায় ষ্টন যুগুলৰ আকাৰ ডাঙৰ হয় আৰু কি তোমাৰ ঋতুচক্ৰ আৰম্ভ হয় ঋতুচক্ৰৰ বিষয়ে আমি অলপ পিছত পাম ইন ডিটেইলছত এতিয়া চোৱা এই যে শুক্ৰাশয়ে যে শুক্ৰাণু গঠন কৰিলে চ' এই শুক্ৰাণুবোৰ কি তোমাৰ শুক্ৰবাহী নলী এইটো হৈছে শুক্ৰবাহী নলী শুক্ৰবাহী নলী দি আহে চ' এই শুক্ৰবাহী নলীটো ইয়াতে আহি চোৱা আৰু এইটো হৈছে মুত্ৰাশয় ঠিক আছে আৰু এইটো মূত্ৰুবাহী নলী শুক্ৰবাহী নলী আৰু মুত্ৰুবাহী নলী ইয়াতে কি লগ হৈছে আৰু এইটো এইটো চোৱা এই মূত্ৰ বাহিনীলী এইটো মুত্ৰ বাহিনী অলী ইয়াতে মুদ্ৰাখ্যয়ত আহি পাইছে ইয়াতে এইটো এইটো মুদ্ৰাখয়ৰ পৰা মূত্ৰুবাহিনী এনেকৈ ওলাই আহিছে চ' শুক্ৰবাহিনীনী মুত্ৰ বাহিনী অলী ইয়াতে এক লগ হৈছে এইখিনিতে চ' এই শুক্ৰা ধাৰ আৰু প্ৰষ্টেড গ্ৰন্থি আছে সেই শুক্ৰাধাৰ আৰু প্ৰষ্টেড গ্ৰন্থীয়ে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে ই কি এই পুৰুষৰ ক্ষেত্ৰত থকা এই যে শুক্ৰাণু আছে এই শুক্ৰাণুবোৰক কি পুষ্টিৰ যোগান ধৰে আৰু কি এই শুক্ৰাণুৰ গতিপথত কি কৰে সহায় কৰে চ' দুটা হৈছে শুক্ৰধাৰ আৰু পৌষ্টেক গ্ৰন্থিৰ অন্যতম প্ৰধান এইবিলাক কাম চ' এই ক্ষেত্ৰত চোৱা চ' এই তেতিয়া কি শুক্ৰাণুবোৰ আহি এই যে তোমাৰ এই লিংগৱেদি কি মূত্ৰুবাহী নলেদি এনেকৈ তোমাৰ শুক্ৰাণুবোৰ ওলাই গ'ল এতিয়া চোৱা এতিয়া শুক্ৰাণুবোৰ তৰল পদাৰ্থ তৰল পদাৰ্থ চ' এইবোৰ কি যদি আমি ধৰি লওঁ ছ' এই টেন গ্ৰামমান এই যদি শুক্ৰাণু এইবিলাক তৰল পদাৰ্থ টেন গ্ৰামমান শুক্ৰাণু যদি ওলায় ইয়াতে চোৱা তোমাৰ পোন্ধৰ তোমাৰ পোন্ধৰ নিযুত পোন্ধৰ নিযুত তাত কি থাকে শুক্ৰাণু থাকে তাৰে ভিতৰত এই পোন্ধৰ নিযুত যি শুক্ৰাণু থাকে তাৰে ভিতৰত যিকোনো এটা শুক্ৰাণুৱে তোমাৰ কি ডিম্বাণুক কি কৰে নিখেচন কৰে ঠিক আছে একটা শুক্ৰাণুৱে কি ডিম্বানুক নিখেচন কৰে এই ক্ষেত্ৰত কেতিয়াবা দুটা শুকুৰাণিয়েও কৰে এই ক্ষেত্ৰত তোমাৰ এই দুটা সন্তান একেলগে হোৱা দেখিবলৈ পোৱা যায় কেতিয়াবা তিনিটাও কৰে তিনিটা সন্তান দেখিবলৈ পোৱা যায় এইবিলাক অলপ ব্যতিক্ৰম কিন্তু সাধাৰণতে কি এটা ডিম্বানু এটা শুকুৰাণু কি এটা ডিম্বানু কি কৰে নিশেচন কৰে চ' এই ক্ষেত্ৰত চোৱা এই যে মানুহৰ ক্ষেত্ৰত হোৱা যিটো নিশেশ্বন এইটো মাতৃগৰ্ভৰ ভিতৰত এই নিশেশ্বনটো হয় এইটো চোৱাই শুক্ৰাণুবৰ জনী পদ্ধতি সোমাই কি এই জৰায়ুত সোমায় জৰায়ুৰ পৰা ইয়াতে চাওঁ এই ডিম্বুবাহী নলী দুইফালে দুটা আছে ডিম্বুবাহী নলী চ' ডিম্বুবাহী নলী দি তোমাৰ গৈ থাকে তেতিয়া কি যিটো যিটো ডিম্বকী পূৰ্ণতা প্ৰাপ্তি লাভ কৰে চোৱা এই ইফালেও হ'ব পাৰে ইফালেও হ'ব পাৰে যিকোনো একফালে তোমাৰ এই ডিম্বানুবোৰ প্ৰতি মাহতে এটাকৈ ডিম্বানু তোমাৰ পূৰ্ণতাপ্তি লাভ কৰে সেই ডিম্বানুৰ ওচৰত গৈ কি কৰে এই শুকুৰাণুটোৰ ভিতৰত সোমাই যায় এতিয়া চোৱা এইটো মই ক্লাছ এইটৰ এটা মই দেখুৱাব খুজিছোঁ এটা চোৱাই যে নিশেশ্বন কেনেদৰে হৈছে এইটো চোৱাই যে ডিম্বানু এইটো চোৱা ডিম্বানু চ' ইয়াতে চোৱা এই শুক্ৰানুগৰ কি বহুতো শুক্ৰাণু আহে কিন্তু ইয়াৰে ভিতৰত যিকোনো এটা শুক্ৰাণুকেই ভিতৰত সোমাই যায় সোমাই গৈ কি এই শুক্ৰ কোক আৰু ডিম্ব কোকটো মিলিত হয় এইটো যজন কোক উৎপাদন কৰে চ' এইটো তোমাৰ এনেদৰে কি শুক্ৰাণুৱে ডিম্বানুৰ লগত মিলিত হয় ইয়াকে কি নিশেশ্বন বুলি কোৱা হয় এইটো ক্লাছ এইটোত তোমালোকে ভালদৰে পাইছা প্ৰাণীৰ প্ৰজননত ইন ডিটেইলছত তোমালোকক ক্লাছ এইটত এইবিলাক দিয়াই আছিল চ' তোমালোকে এইবিলাক জানাই তথাপিও মই আলোচনা কৰি দিছোঁ চু ইয়াতে চোৱা এই শুক্ৰাণু আৰু ডিম্বানুৰ যিটো মিলন হৈছে এইটো মাতৃগৰ্ভৰ ভিতৰত হৈছে সেইকাৰণে এই মিলনটোক তোমাৰ কি অন্তনিষেশন বুলি কোৱা হয় অন্তনিষেশন মানে যদি এই ডিম্বানু শুক্ৰাণুৰ মিলনটো যদি মাতৃগৰ্ভৰ ভিতৰত হয় তেনেহ'লে তাক অন্তনিশেশন বুলি কোৱা হয় আৰু স্তন্নপায়ী প্ৰাণী যিবিলাক যিবিলাক তোমাৰ মাকৰ গৰ্ভৰ পৰা জন্ম হয় সেই প্ৰাণীবিলাক সকলো তোমাৰ অন্ত নিষেশনৰ দ্বাৰা এইবিলাক নিকেচিত হয় আৰু কিছুমান প্ৰাণী আছে বহি নিষেচন কৰে যেনেকুৱা তুমি মৎস্য এইবিলাক বাহিৰত কণীটো এৰি দিয়ে তাৰপিছত শুকুৰাণৰ ডিম্বানুৰ নগত মিলিত হয় এইবিলাক কি মাতৃগৰ্ভৰ বাহিৰত নিষেচন হয় সেইবিলাক বহি নিশেচন বুলি কোৱা হয় কিন্তু মানুহৰ ক্ষেত্ৰত কি হয় অন্ত নিষেচন হয় যিহেতু এইটো মাতৃগৰ্ভৰ ভিতৰত এইটো সংঘটিত হয় এইখিনিতে চোৱা তাৰপিছত এই নিষেচিত হোৱা এই ডিম্বাণুটো এই জৰায়ুত থিতাপিল আৰু ইয়াত কি ভ্ৰূণ গঠন কৰে কি ভ্ৰূণ ঠিক আছে ভ্ৰূণৰ সৃষ্টি কৰে আৰু এই ভ্ৰূণটো মাতৃগৰ্ভত মাতৃগৰ্ভৰ অন্ত আচ্ছনৰ লগত এবিধ বিশেষ কলাৰ দ্বাৰা বান্ধ খাই থাকে ইয়াকে কি অমৰা নাইবা প্লেচেণ্টা বুলি কোৱা হয় অমৰা অমৰা বা প্লেচেণ্টা প্লেণ্টা ঠিক আছে ই কি এই ভ্ৰূণটো মাতৃগৰ্ভৰ অ অন্ত আচ্ছাদনৰ লগত এবিধ বিশেষ কলাৰ দ্বাৰা ভান্ধ খাই থাকে তাক অমৰা নাইবা প্লে চেণ্টাৰ বুলি এতিয়া প্লে চেণ্টাৰ কাম কি এইটো পৰীক্ষা দে প্লে চেণ্টাৰ কাম হৈছে এই ভ্ৰূণক পুষ্টিৰ যোগান ধৰা ঠিক আছে এইটো প্লে চেণ্টাৰ এটা কাম আন এটা কাম আছে কি এই ভ্ৰূণটোক কি ৰেচন কাৰ্য সমাধা কৰা আৰু পুষ্টি কৰ পৰা যোগান ধৰে এই প্লে চেণ্টাৰবোৰ কি অন্ত আচ্ছাদনৰ লগত লগ লাগি থাকে মাতৃগৰ্ভৰ তেজৰ লগতে কি সংযোগ স্থাপন কৰে আৰু মাতৃগৰ্ভৰ তেজৰ জৰিয়তে কি কি এই ভ্ৰোনটোৱে প্লেচেণ্টাৰ মাধ্যমেৰে কি পুষ্টি লাভ কৰে আৰু যিবিলাক ৰেচন কাৰ্য এই প্লেচেণ্টাৰ জৰিয়তে সমদা কৰে চ' প্লেচেণ্টাৰ কি ইয়াৰ কাম কি এইটো পৰীক্ষাত আহিয়ে থাকে চ' এইটো ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো মনত ৰাখিবা যে প্লেচেণ্টাৰ হৈছে কি প্লেচেণ্টাৰ হৈছে মাতৃগৰ্ভত ভ্ৰোনটোৱে অন্ত আচ্ছনৰ লগত এবিধ বিশেষ কলাৰ দ্বাৰা বান্ধ খাই থাকে তাক অমৰা নাইবা প্লেচেণ্টা বুলি কোৱা হয় আৰু ইয়াৰ কাম হৈছে ভ্ৰণটোৰ পুষ্টি যোগান ধৰা ঠিক আছে আৰু ইয়াৰ আন এটা কাম হৈছে কি ভ্ৰুণৰ কি ৰেচন কাৰ্য সমাধা কৰা চ' এইটো হৈছে প্লে চেণ্টাৰ কাম এতিয়া চোৱা এই যে আমি যে পালোঁ যে এই টেষ্ট' ষ্টাৰ আৰু ইষ্টেন হৰমনৰ ফলত বিভিন্ন এই পৰিৱৰ্তন আমি দেখা পালোঁ যিবিলাক ইহঁতে শুক্ৰাণু শুক্ৰাণু আৰু ডিম্বাণু গঠনৰ লগতে ইহঁতে ল'ৰা আৰু ছোৱালীৰ ক্ষেত্ৰত বিভিন্ন পৰিৱৰ্তন ইয়াত সংঘটিত কৰে তাৰ লগতে আমি যে ঋতুচক্ৰৰ কথাটো যিটো পাইছিলোঁ সেই ঋতুচক্ৰটো হৈছে কি প্ৰতি মাহত প্ৰতি মাহত এই ডিম্বাখয় যে আছে ইফালে দুটা ডিম্বাখয় আছে যিকোনো এটা ডিম্বাখয়ৰ পৰা প্ৰতি মাহতে মানে টুৱেণ্টি এইট ডেইজ মূৰে মূৰে ঠিক আছে মানে আঠাইছ দিন মূৰে মূৰে এটা ডিম্বাকি পূৰ্ণতা প্ৰাপ্তি লাভ কৰে আৰু এই ডিম্বটো যদি ই শুক্ৰাণুৰ লগত মিলিত হয় তেতিয়া জৰায়ুত থিতাপি লয় আৰু তেতিয়া ভ্ৰূণ গঠন কৰিব আৰু তাৰ পৰা লাহে লাহে বৃদ্ধি হয় কি মানুহ মানুহৰ আকাৰ ল'ব মানুহৰ কি কয় জন্ম হ'ব কিন্তু যদি এই ডিম্বাণুটো শুক্ৰানুৰ লগত মিলিত নহয় তেতিয়া কি হয় তেতিয়াই কি জৰায়ুত কেইদিনমানৰ কাৰণে থিতাপি লয় তাৰপিছত চাৰিদিন নাইবা পাঁচদিন ধৰি কি এই জৰায়ুত এই ইয়াৰ কি ডিম্বাণুবোৰ আৱৰণটো নষ্ট হৈ গৈ এই কি শ্লেচমা বা নাইবা তেজ আগৰত জনি পদ্ধতি ওলাই যায় আৰু এইটো চাৰিৰ পৰা ছয় দিনলৈকে এই প্ৰক্ৰিয়াটো চলি থাকে চ' ইয়াকে কি ঋতুচক্ৰ বুলি কোৱা হয় ঋতুচক্ৰ আৰু এইটো তোমালোকে ক্লাছ ছেভেন এইটত এইটোত তোমালোকে এইটো পাইছা যে ঋতুচক্ৰ প্ৰতি আঠাইছ দিন মূৰে মূৰে এইটো সংঘটিত হয় আৰু প্ৰতিজন ছোৱালীৰ ক্ষেত্ৰত যিবিলাক ক্লাছ ছেভেনত আৰু এইটত যিবিলাক পৰি আছে মানে বাৰ বছৰ বয়সৰ পৰাই এই ঋতুচক্ৰটো আৰম্ভ হোৱা দেখিবলৈ পোৱা যায় চ' এইটো এইটো প্ৰাকৃতিক পৰিঘটনা এইটো ভয় খাব লগা একো নাই চ' এই বিষয়ে তোমালোকৰ জনাৰ প্ৰয়োজন আছে আৰু সেইকাৰণে এন চি আৰ টি নাইবা এছ চি আৰ টি এই বিষয়বস্তুবোৰ তোমাৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিছে চ' এইখিনিতে চোৱা এটা বস্তু কি চ' আমি এই মানুহৰ যিটো প্ৰজনন এই বিষয়ে আমি অধ্যয়ন কৰিলোঁ যে শুক্ৰানু আৰু ডিম্বানু কেনেদৰে মিলন হয় চ' মানুহৰ কি কয় জন্ম হয় চ' প্ৰজননটো অকল মানুহক জন্ম দিয়াৰ কাৰণেই নহয় প্ৰজননটো হৈছে কি এই যিকোনো জীৱৰ অস্তিত্ব এই পৃথিৱীখনত ৰক্ষা কৰিবলৈ প্ৰজননৰ প্ৰয়োজন আছে যদি প্ৰজনন নহয় মানে জীৱৰ বৃদ্ধি নহ'ব আৰু এটা সময়ত কি প্ৰজাতিবৰ্ কি সেই পৃথিৱীৰ পৰা বিলুপ্ত হৈ যোৱাৰ সম্ভাৱনা আছে সেইকাৰণে পৃথিৱীত জীৱৰ অস্তিত্ব ৰক্ষা কৰিবলৈ প্ৰজননৰ প্ৰয়োজন আছে কিন্তু মানুহৰ এই প্ৰজনন এটা স্পৰ্শকাতৰ এটা নিবিড় স্পৰ্শকাতৰ প্ৰক্ৰিয়া য'ত কি যৌন ৰোগ যৌন ৰোগ সঞ্চাৰণ হোৱাৰ এটা সম্ভাৱনা থাকে বিভিন্ন ধৰণৰ যৌন ৰোগ আছে যেনেকুৱা তোমাৰ বেক্টেৰিয়াজনিত কিছুমান যৌন ৰোগ আছে এই বেক্টেৰিয়াজনিত যৌৰোগ যেনেকুৱা গনৰীয়া চিফিলিছ এইবিলাক কি গনৰ গনৰীয়া তাৰপিছত চিফিলিছ চিফিলিছ এইটো কি বেক্টেৰিয়াৰ দ্বাৰা আক্ৰান্ত হোৱা যৌন ৰোগ ঠিক আছে বেক্টেৰিয়া এই কথাটো মনত ৰাখিবা কেতিয়াবা প্ৰক্ৰিয়াত আহে যে বেক্টেৰিয়াৰ দ্বাৰা বেক্টেৰিয়াৰ দ্বাৰা আক্ৰান্ত হোৱা যৌন ৰোগৰ নাম কি গণৰীয়া আৰু চিফিলিছ এই ৰোগ দুটা বিয়পোৱাৰ এটা সম্ভাৱনা থাকে আৰু ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হোৱা কিছুমান জনৰোগ আছে যেনেকুৱা মানে এইচ আই ভি এইচ আই ভি ভাই এইচ আই ভি এইডছ এইচ আই ভি এইডছ হৈছে কি ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হোৱা যৌন ৰোগ চ' এই যিহেতু প্ৰজনন প্ৰক্ৰিয়া এটা নিবিড় স্পৰ্শকাতৰ প্ৰক্ৰিয়া য'ত কি দুটা প্ৰাণীৰ কি মিলন হয় চ' এই ক্ষেত্ৰত এই বেক্টেৰিয়াজনিত ৰোগ যেনেকুৱা গনৰিয়া চিফিলিছ আৰু ভাইৰাছজনিত ৰোগ এইচ আই ভি এইডছ এই ৰোগবোৰ বিয়পোৱাৰ এটা সম্ভাৱনা আছে চ' সেইকাৰণে ইয়াৰ কিছুমান সাৱধানতা অৱলম্বন কৰিব লাগে আৰু সেই বিষয়ে আৰু এই ৰোগবোৰ যাতে মানে এজনৰ পৰা আনজনলৈ বিয়পিব নোৱাৰে ইয়াৰ উপৰিও ইয়াৰ উপৰিও চৰাই অবাঞ্চিত গৰ্ভধাৰণ ৰোধ কৰিবলৈ কিছুমান ব্যৱস্থা আছে এই ব্যৱস্থাবলৈ কি গৰ্বোধক পদ্ধতি বুলি কোৱা হয় আৰু যেতিয়া কিছুমান কিছুমান ক্ষেত্ৰত কি মহিলাৰ ক্ষেত্ৰত পূৰ্ণতা প্ৰাপ্তি হ'বৰ কাৰণেও এই গৰ্ভধাৰণ ৰোধ ৰোধ কৰা হয় আৰু মানসিকভাৱে প্ৰস্তুত নোহোৱাৰ কাৰণেও এই গৰ্ভধাৰণ ৰোধ কৰাৰ প্ৰয়োজন হয় যাতে কি শুক্ৰাণুৰ ডিম্বাণুৰ মিলন ঘটিব নোৱাৰে চ' এই কিছুমান প্ৰক্ৰিয়া যাৰ জৰিয়তে কি গৰ্ভধধাৰণ আমি ৰোধ কৰিব পাৰি এই প্ৰক্ৰিয়াবোৰক কি কোৱা হয় গৰ্ভ নিৰোধক পদ্ধতি বুলি কোৱা হয় এতিয়া চোৱা কিছুমান গৰ্ভ নিৰোধক পদ্ধতি আছে গৰ্ভ গৰ্ভ নিৰোধক নিৰোধক পদ্ধতি এই গৰ্ব নিৰোধক পদ্ধতিবোৰ কি কি পৰীক্ষাত কেতিয়াবা আহে গৰ্ব নিৰোধক পদ্ধতিবোৰ কি কি প্ৰথমতে চোৱা কাৰিকৰী প্ৰতিবন্ধক কাৰিকৰী কাৰিকৰী প্ৰতিবন্ধক প্ৰতি কাৰিকৰী প্ৰতিবন্ধক আৰু দুই নম্বৰত কি আছে কাৰিকৰী প্ৰতিবন্ধকটো কি আছে এই পুৰুষৰ যি লিংগ আছে এই লিংগত কণ্ডম পৰিধান কৰাটোৱেই হৈছে কাৰিকৰী প্ৰতিবন্ধক আৰু দুই নম্বৰত আছে অৰেল কণ্ট্ৰাছেপটিক পিল অৰেল কণ্ট্ৰা কণ্ট্ৰাচেপ্টিক পিল এই অৰেল কণ্ট্ৰাছেপ্টিক পিল কেতিয়াবা মানে ছেভেণ্টি টু আৱাৰ্চৰ ভিতৰত খাই এই অবাঞ্চিত গৰ্ভধাৰণ আমি ৰোধ কৰিব পাৰি য'ত কি তোমালোকে এটা বস্তু জানি থোৱা ভাল যে শুক্ৰাণুবোৰ যেতিয়া জৰাইৰ ভিতৰত প্ৰৱেশ কৰে এই কি টুৱেণ্ট ফৰ্টি এইট আৱাৰ ঠিক আছে মানে দুদিনমান ই কি জীয়াই থাকিব পাৰে আৰু যিবিলাক ডিম্বাণু আছে এই ডিম্বানুবোৰ কি ফাৰ্টিলাইজেশ্যন যেতিয়া হয় মানে নিশেচন যেতিয়া হয় ই কি তিনিদিনলৈকে ই কি জীয়াই থাকিব পাৰে চ' এই ক্ষেত্ৰত যদি এই ছেভেণ্টি টু আৱাৰ্ছৰ ভিতৰত মানে বাহত্তৰ ঘণ্টাৰ ভিতৰত এই অৰেল কণ্ট্ৰাছেপট্ৰিক পিল খালে কি হ'ব এই অবাঞ্চিত গৰ্ভধাৰণটো ৰোধ হয় এইটো মাৰ্কেটত আমি এভেইলেবল এই ঔষধটো আমি পাব পাৰি তিনি নম্বৰত আছে তোমাৰ কপা টি কপাৰ কপা টি কপা টিটো কি কপা টি এনেকুৱা এটা বস্তু য'ত কি তোমাৰ এই জৰায়ুত সংস্থাপন কৰি কি আমি অবাঞ্চিত গৰ্ভধাৰণ আমি ৰোধ কৰিব পাৰি চাৰি নম্বৰত আছে কি তোমাৰ বন্ধাকৰণ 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 চ' বন্ধাকৰণটো কি বস্তু বন্ধাকৰণত কি কৰা হয় তোমাৰ এই এই যিটো শুক্ৰাণু শুক্ৰবাহী নলী আছে এই শুক্ৰবাহী নলীটো কি কাটি দিয়া হয় যাতে শুক্ৰাণুবোৰ শুক্ৰবাহী নলী দি যাতে প্ৰবাহিত হ'ব নোৱাৰে আৰু ইয়াতে কি পুৰুষৰ ক্ষেত্ৰত এইটো আৰু মহিলাৰ ক্ষেত্ৰত কি কৰা হয় এই ডিম্বুবাহী নলীটো কাটি দিয়া হয় ডিম্বুবাহী নলীটো কাটি দিলে কি ডিম্বাখৰ পৰা ডিম্বুবাহী নলী নলী যদি তোমাৰ জৰায়ুত এই ডিম্বাণুটো আহিব নোৱাৰিব চ' এই ক্ষেত্ৰত অস্ত্ৰ বস্ত্ৰৰ জৰিয়তে বন্ধাকৰণ কৰা হয় এইবিলাক হৈছে গৰ্ব নিৰোধক পদ্ধতি গৰ্ব নিৰোধক পদ্ধতি মানে যাৰ জৰিয়তে আমি গৰ্ভধাৰণ ৰোধ কৰিব পাৰি চ' কাৰিকৰী প্ৰতিবন্ধক অৰেল কণ্ট্ৰাচেপ্টিক পিল কপাৰ্টি বন্ধাকৰণ চ' গৰ্ভ নিৰোধক পদ্ধতি বা গৰ্ভধাৰণ ৰোধ কৰাৰ কিয় প্ৰয়োজন গৰ্ভধাৰণ ৰোধ কৰাৰ বিভিন্ন প্ৰয়োজন আছে যেনেকুৱা জনসংখ্যা ৰোধ কৰিবলৈ গৰ্ভধাৰণ গৰ্ভ নিৰোধক পদ্ধতি আমাৰ প্ৰয়োজন আছে আৰু চোৱা পৰিয়াল পৰিকল্পনাৰ কাৰণে প্ৰয়োজন আছে আৰু এনেকুৱাও আছে মানসিকভাৱে যদি কোনো মহিলা প্ৰস্তুত নহয় তাৰ কাৰণে গৰ্ভ নিৰোধক পদ্ধতিৰ প্ৰয়োজন আছে চ' বিভিন্ন কাৰণত গৰ্ভ নিৰোধক পদ্ধতিৰ প্ৰয়োজন আছে চ' ইয়াৰ উপৰিও আন এটা প্ৰয়োজন হৈছে এইটো এই যে অলপ আগত যিটো আমি পালোঁ যৌন ৰোগ যিটো পালোঁ এই যৌন ৰোগ মানে সঞ্চাৰণ যাতে নহয় তাৰ কাৰণেও আমাৰ কি গৰ্ভ নিৰোধক পদ্ধতিৰ প্ৰয়োজন আছে এই ক্ষেত্ৰত চোৱা এই ক্ষেত্ৰত চোৱা এই অৰেল কণ্ড্ৰাচেপ্টিক পিল কপাটি বা বন্ধাকৰণ এই ক্ষেত্ৰত যদি কপাটি বা বন্ধাকৰণ ই কি কি যৌন ৰোগ প্ৰতিৰোধ কৰিব নোৱাৰে চ' অৰেল কণ্ড্ৰাচেপ্টিক পিলৰ কনচেপ্টটো বেলেগ ই কি কি কয় নিষেচিত হোৱা যিটো কোষ যি দ্বিগুণীয়া যিটো কোষ এই কোষটোক নষ্ট কৰি দিয়ে চ' এইটো বেলেগ বেলেগ এটা বিষয় কিন্তু ছপাটি আৰু বন্ধাকৰণ এই দুটা যিটো গৰ্ভ নিৰোধক পদ্ধতি আছে এই পদ্ধতিৰ জৰিয়তে আমি যৌন ৰোগ প্ৰতিৰোধ কৰিব নোৱাৰি অকল এই যে কপা কাৰিকৰী প্ৰতিবন্ধক যৌন ৰোগ প্ৰতিৰোধৰ ক্ষেত্ৰত এটা উত্তম উপায় যৌন ৰোগ প্ৰতিৰোধৰ ক্ষেত্ৰত আটাইতকৈ মানে উত্তম উপায়টো হৈছে কি কাৰিকৰী প্ৰতিবন্ধক অৰ্থাৎ মানে পুৰুষৰ লিংগত তোমাৰ কণ্ডম পৰিধান কৰে এইটো হৈছে কি যৌন ৰোগ প্ৰতিৰোধৰ আটাইতকৈ উত্তম উপায় চ' যৌন ৰোগ আমি কি কি পাইছিলোঁ ছ' বেক্টেৰিয়াজনিত যৌন ৰোগ যৌন ৰোগ পাইছিলোঁ বেক্টেৰিয়াজনিত বেক্টেৰিয়া এইটো কি কি আছিল কোৱা এবাৰ মনত পেলাবা গনৰীয়া আৰু চিফিলিছ আৰু আছিল কি ভাইৰাছজনিত আছিল ভাইৰাছজনিত যৌন ৰোগ আছিল এইটো কি এইচ আই ভি এইচ আই ভি এইডছ ঠিক আছে আৰু বেক্টেৰিয়া কি গনৰীয়া গনৰীয়া আৰু কি চিফিলিছ চিফিলিছ এই দুটোৱে মনত ৰাখিবা চব ভাইৰাছজনিত ৰোগ এইচ এ ভি এইডছ আৰু বেক্টেৰিয়াজনিত যৌন ৰোগ হৈছে গণৰীয়া চেফিলিছ চ' এই আছিল কি তোমালোকৰ এই মানুহৰ প্ৰজননৰ বিষয়ে এইটো অধ্যয়ন চ' এই অধ্যয়নটো আমি এতিয়া কমপ্লিট হ'লোঁ ইয়াৰ লগে লগে এই যে আমি ইয়াৰ আগত যে অযৌন প্ৰজননন পাইছোঁ বা যৌন প্ৰজনননত আমি ইয়াতে উদ্ভিদ আৰু প্ৰাণীৰ যৌন প্ৰজননৰ বিষয়ে আমি অধ্যয়ন কৰিলোঁ সেই গোটেই চেপ্তাৰটো এতিয়া তোমালোকৰ কমপ্লিট হৈ গ'ল চ' ইয়াৰ পিছতো ইয়াৰ পিছতো যদি তোমালোকৰ কিবা ডাউট থাকে চ' আৰু ডিছক্ৰিপশ্যনত মই এটা লিংক দি দিছোঁ হোৱাটছএপ গ্ৰুপৰ লিংক এই লিংকৰ জৰিয়তে তুমি গ্ৰুপত জইন কৰিবা আৰু তাত কি তোমাৰ যি প্ৰব্লেম আছে তুমি ভইচ মেছেজ তাত থৈ দিবা আৰু মই তোমালোকৰ লগত নিজে কণ্টেক্ট কৰিম ঠিক আছে চ' এনেদৰে এটা এটা কি চেপ্তাৰ পঢ়ি তোমালোকে আগবাঢ়ি যোৱা আৰু তোমালোকে মানে বিজ্ঞানৰ ক্ষেত্ৰত কোনো ধৰণৰ প্ৰব্লেম থাকিলে মোৰ লগত যোগাযোগ কৰা চ' এই ক্ষেত্ৰত এই ক্ষেত্ৰত মই আন এটা কথা ক'ব বিচাৰিছোঁ এইটো হৈছে কি তোমালোকে সময় কিন্তু অপচয় নকৰিবা ঠিক আছে তোমাৰ নিজৰ সময় এইটো তোমাৰ তোমাৰ সম্পূৰ্ণৰূপে তোমাৰ নিজৰ তথাপিও এজন ছাত্ৰ হিচাপে তোমাৰ দায়িত্ব আৰু কৰ্তব্য আছে সেই দায়িত্ব আৰু কৰ্তব্যত তুমি কিন্তু অৱহেলা নকৰিবা চ' লকডাউন হৈ আছে মানে তুমি যে মোবাইলত গেম খেলিবা বা বেলেগ বেলেগ কামত নিয়োজিত থাকিবা কথাটো এইটো নহয় চ' এতিয়া আমি অভ্যস্ত হ'ব লাগিব যে ঘৰতে মোবাইল নাইবা ইণ্টাৰনেটৰ জৰিয়তে মোবাইলত বা লেপটপত কেনেকৈ কেনেদৰে অধ্যয়ন কৰিব পাৰি সেই বিষয়ত তুমি কিন্তু অলপ আগ আগভাগ ল'ব লাগিব আৰু নিজৰ সময়টো ভাল কামত অতিবাহিত কৰিব লাগিব ঠিক আছে চ' ভালদৰে পঢ়া শুনা কৰা ঘৰতে থাকা ভালে থাকা